মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি গাইছ ওলাই গ'লো কামলৈ যাওঁ বুলি আৰু এইফালে ৰখাই থোৱা আছে মই চলোৱা জেচিবি আৰু লগতে ৰখাই থোৱা আছে টেলাৰ এখন। কাৰণ আগফালে টেলাৰখন ৰাখি ব্লক কৰি মই ওলাব নোৱাৰাকে ড্ৰাইভাৰজনে টোপনি মাৰি আছে ঘৰত। এতিয়া গাইছ মই টেলাৰখন নিজে চাইড কৰি মেলি মই ওলাই যাব লাগিব কাম কৰিবলৈ। টেলাৰখনৰো বেটেৰী বহি আছে আৰু কামৰ চাইডৰ পৰা ফোন মাৰি আছে সোনকালে কামত যাবলৈ। এইফালে যতীন আহি গ'ল ফাৰ্নাখনৰ বেটেৰী টেলাৰ লগাই চাইড কৰি তাৰ পাছত যাম মই কামৰ চাইডলৈ কাম কৰিবলৈ। এইফালে গাইছ যতীনে লাগি গ'ল ফাইনেলি বেটেৰী খুলিবলৈ আৰু বেটেৰী খোলা কামটো সি বৰ টান পায় সেইবাবে মোৰ ওপৰত সি খঙাই গৈছে। ফাৰ্নাখনৰ বেটেৰী টেলাৰত লগাই টেলাৰৰ ড্ৰাইভাৰ নথকাৰ বাবে চাইড কৰিব লগা হ'ল টেলাৰখন মই নিজেই। এতিয়া গাইছ ফাইনেলি ওলাই গ'লো কামৰ চাইডত কাম কৰিবলৈ। আৰু যিহেতু গৰম দিন বহুত গৰম মোৰ গাটো ইমান ভাল নহয় ঠাণ্ডা এটাকে লৈ মাৰি দিছো যি হ'ব হ'ব পাছত দেখা যাব। আৰু কামৰ চাইডো বেছি দূৰ নাই অকমান আছে গৈ মেলি দেখাই আছো আপোনালোকক কি কাম কৰো। ফাইনেলি আহি পাই গ'লো গাইছ কামৰ চাইড এইফালে পাইপ ফাঁচি গ'ল বাকেটত বান্ধি আছে আৰু লগতে জনি লিভাৰৰ মেচিন ষ্টাৰ্ট দি থোৱা আছে। আৰু এইফালে চক নিউ টেকনলজিয়া গাঁতত পৰি যায় বালি পানী ওলাই যায় বাহিৰত আৰু ডাম্পাৰত লোড দিয়ে ডাম্পাৰে পেলাই আহে যোৰহাট দেৰগাঁও শিৱসাগৰত। আৰু গাইছ আপোনালোকৰো সপোনৰ ঘৰ এখন বনাব মন যায় কাৰণ আপোনালোকৰ যদি কাৰোবাৰ লাগে বালে মোৰ কমেণ্ট বক্সত কমেণ্ট কৰিব মই আপোনালোকৰ ঘৰত গৈ পেলাই থৈ আহিম ধুনীয়া ধুনীয়া চাফা বালি। আৰু ছুটি কৰা টাইম হ'বলৈ হৈছে বেছি সময় নাই আৰু আধা ঘণ্টা আছে ছুটি কৰি ধুনীয়াকে ঘৰত গৈ আৰাম কৰিম। ভাবিছিলো গাইছ ঘৰত গৈ আৰাম কৰিম ইফালে হৈ গ'ল হাৰাম লগতে হৈ গ'ল টায়াৰ পামচাৰ ঘৰ পাওঁতে বাজিব 8টা। ৰাতিপুৱা মুখ ধুই একো নোখোৱাকে আহি গ'লো জেচিপিত টায়াৰ খুলিবলৈ। এইফালে আহি গ'লো তেল গৰমত নাৰায়ণৰ দোকানত টায়াৰ বনাবলৈ। যিহেতু মই টায়াৰ ৰাতিপুৱা প্ৰথমতে আনিছো সেইবাবে মোৰ টায়াৰ প্ৰথমতে বনি আছে নহ'লে গাইছ বহুত সময় লাইনত ৰখি থাকিব লাগে। টায়াৰ চায়াৰ বনাই গাইছ নেক্সট দিনা গৈ আছো বেলেগ লোকেশ্যনত বেলেগ জেগাত কামত। আৰু গাইছ ভিডিঅ'টো প্ৰায় 15-20 দিন আগৰ আছিল এডিট কৰা সময় পোৱা নাছিলে বাবে আজি কৰি দিলো আপলোড। ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু পেজটো ফ'ল' কৰিব নাপাহৰিব।